অনিশ্চয়তাৰ কৱলত শাৰদীয় দুৰ্গা পূজা, বৰপেটাৰ মৃন্ময় শিল্পীসকলৰ দুৰৱস্থা। বিগত দুটা বছৰ অনুষ্ঠিত নহল দুৰ্গা পূজা। মহামাৰীৰ যি প্ৰভাৱ, তাৰ ফলত শিল্পীসকলে সজা মূৰ্তি দুটাকৈ বছৰ ঘৰতে পৰি ৰল। শাৰদীয় দুৰ্গা পূজালে মাজত মাথো কেইটামানহে দিন। এইবাৰো কভিডসৃষ্ট পৰিৱেশৰ মাজতে সাজু হৈছে বৰপেটা ৰোডৰ খনিকৰসকল, কিন্তু তেওঁলোক এইবাৰো নিশ্চিত হ'ব পৰা নাই পূজা হ'ব নে নাই। বিগত দুটা বছৰ পূজা অনুষ্ঠিত নোহোৱাৰ ফলত মূৰ্তিসমূহ ঘৰতে পৰি ৰোৱা বাবে যথেষ্ট আৰ্থিক সংকটত পৰিছে তেওঁলোক। বৰপেটা ৰোডৰ বিভিন্ন অঞ্চলৰ দেৱ দেৱীৰ মৃন্ময় মূৰ্তি নিৰ্মাণৰ প্ৰতিষ্ঠানসমূহত এতিয়া নিমাওম পৰিৱেশে বিৰাজ কৰিছে। বিগত বছৰত এই প্ৰতিষ্ঠানৰ পৰা বিশ্বকৰ্মা, দুৰ্গা পূজা আদি শতাধিক দুৰ্গা মূৰ্তি পূৰ্ণ উদ্যমেৰে নিৰ্মাণ কৰিছিল। তাৰ বিপৰীতে এই বছৰত অসম চৰকাৰৰ তথা প্ৰশাসনৰ তৰফৰ পৰা নীতি নিৰ্দেশনা জাৰি নকৰাত চৰম অনিশ্চয়তাৰ সন্মুখীন হৈছে এইসকল শিল্পী। বিগত বছৰৰ তুলনাত অতি উদ্বেগজনকভাৱে আঙুলি মূৰত লিখিব পৰাকৈ মাত্ৰ কেইপদমানহে মূৰ্তি নিৰ্মাণ কৰি থমকি ৰব লগা হৈছে এইসকল শিল্পীয়ে। আমাৰ পূজাৰ কাৰণে তৈয়াৰী হৈ আছে মোটামুটিভাৱে, মানে অলপখিনি কৰছোঁ আমি, গোটেইখিনি হেৰি কৰা নাই। আমাৰতো কৰবাই লাগব এইগিলা কাজ, নহ'লে অলপতে যদি হেৰি দিয়ে যে চৰকাৰে যে পূজা কৰিব পাৰিব, তেনেহ'লে আমাৰতো অসুবিধা হৈ যাব তেতিয়া।